নমস্কাৰ মই হলি আপোনালোক সকলোকে স্বাগতম জনাইছো মই নতি ব্লগলৈ আশা কৰো আপোনালোক ভালে আছে আমাৰো ভালেই আৰু মই আহিছো আজি এটা প্ৰগ্ৰামত মানে ঠুনুক লৈ ইয়াতে অঙ্গনবাড়ী কেন্দ্ৰৰ সকলো লৰা ছোৱালীকে এখন মঞ্চ দিছে আৰু সকলো লৰা ছোৱালীকে লৈ আহিছে 90টাৰো অধিক হ'ব স্কুল মানে অঙ্গনবাড়ী কেন্দ্ৰৰ লৰা ছোৱালী আৰু ইয়াতে মানে ফেন্সি ড্ৰেছ লৈ মানে পিন্ধি আহিছে ফেন্সি ড্ৰেছৰ প্ৰগ্ৰাম হ'ব ইয়াতে সকলোৱে বিভিন্ন ধৰণৰ যি মানে যোনে যি মানে পিন্ধে কোনোবা আৰ্মি হৈছে কোনোবা পুলিচ কোনোবা ৰাধা কৃষ্ণ গোপী সকলো মানে ধৰণৰ মানে যায় যেনেকৈ পায় মানে তেনেকৈ ওলাইছে ফেন্সি ড্ৰেছ ইয়াতে আৰু আমাৰ এজন ভোক লাগিছে চাওকচোন কলৰ চিপ্ছ খাবলৈ ধৰিছে ইয়াত মানে কল কেৰেলাৰ ফেভৰেট হয় এইটো ফেভৰেট মানে ফেমাছ কলৰ চিপ্ছটো আৰু চাই এজন এজনকৈ ফ্ৰেম মানে ফেন্সি ড্ৰেছ পিন্ধি উঠাইছে চাওকচোন ভালদৰে মই দূৰত আছিলোঁ কাৰণে এইখিনিয়ে হৈছে এইখিনিয়ে কৰিব পাৰিছোঁ আৰু এজনে মানে যাৱাৰ কাৰণে ধৈৰ্য গৈছে যাম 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 লাগিছে আৰু ল'ৰা ছোৱালীখিনি ইমান উৎসাহ পাইছে এই মানে আহি আৰু সকলোকে অহাৰ লগে লগে এটা এটা বেলুন দিছে নহয় আৰু চাওকচোন এনেকৈ মানে সৰু ল'ৰা ছোৱালীয়েও জনা হৈ যায় যে ক'ত কি কৰে বেচেৰি ইমান কান্দিছে মানে প্ৰথমবাৰ হৈয়ে এনেকুৱা নেক্সটৰ বাৰ ধুনীয়াকৈ থাকে এই যিকেইজন কান্দা নাই সেইকেইজন আগতে উঠিছে চাওকচোন কি ফূৰ্তি সিহঁতৰ মানে বহুত ফূৰ্তি হৈছে আৰু ল'ৰা ছোৱালীখিনি বহুতেই ফূৰ্তি পায় আমাৰ জনেতো আৰু পূৰা গোপানি উঠি গৈছে একেবাৰে আৰু এনেকৈ এখন মঞ্চ দিলে বহুতেই ভাল লাগে আৰু সকলোকে ট্ৰফি দিছে এই ছাইডত যে ট্ৰফিবোৰ দেখিছে ট্ৰফিও দিছে এটা এটা আমাৰ দিনত হৈছে দুটা হ'ল যোৱা বছৰ এটা এইবাৰ এটা এজন ডক্টৰ হৈছে পুলিচ হৈছে খেতিয়ক এজন ৰাধা এইটো নাৰ্ছ মানে একমূৰৰ পৰা হৈ গৈছে আৰু এটা যে ধুনীয়া আছিল কিন্তু মোৰ মোবাইলটো মানে সেই সময়ত ওলোৱাই নহ'ল ছ'চিয়েল নেটৱৰ্ক মানে ইনষ্টা ফেচবুক ইউটিউব মানে হোৱাটছএপ মানে আদি কৰি ছ'চিয়েল নেটৱৰ্ক মানে ছ'চিয়েল মিডিয়াৰ গোটেইখিনি মানে এজন এজনকৈ হৈ গৈছিল বহুতেই ভাল লাগিছে বহুতেই আছিল সিহঁতে কিন্তু মোৰ ভিডিঅ'হে কৰা নহ'ল আৰু আমাৰ ধুনুহঁতা উঠি গ'ল এজন এজন কৰি আৰু চাওকচোন ভয়ভীত একোবেলা বস্তুৱেই নাই চব অচিনাকি ঠাই অচিনাকি ভাষা মাত্ৰ দুজনেই চিনাকি তাতে তথাপিও ভয় কৰা নাই সাহস কৰিছে উঠিবৰ কাৰণে আৰু ইমান মানে যাৱাৰ মানে উঠাৰ কাৰণে ইমান কৈ আছে যে আমাৰ তাতে যাওঁ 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 সময় নহ'লে কেনেকৈ উঠাব আৰু মইতো যোৱা নাই চব ভয়ে নাই আৰু কেমেৰাটোৰ কাৰণে ইমান ধুনীয়া কেমেৰাটোৰ ফালে ইমান ধুনীয়াকৈ চাই আছে আৰু এয়া হৈছে স্কুলত স্কুলত ফটো উঠিছে চাওকচোন ফটো দেখি নাচায় আৰু এয়া হৈছে টিউশ্যনত টিউশ্যনৰ সকলো ল'ৰা ছোৱালীখিনি একেলগে মিলি প্ৰগ্ৰাম কৰিছে বেলেগ একো নাই এটা কেক কাটিছে ধুনীয়াকৈ এনজয় কৰিছে সকলোৱে মিলি এয়া আৰু বহুত আমাৰ কাৰণে চাওকচোন আৰু এয়া যে আমাৰ ধুনু ঘৰত হ'লে একো নাখায় আৰু তাতে কেকটো কাটি খোৱাই দিয়াৰ লগে লগে ইমান ধুনীয়াকৈ খাই দিছে চাওকচোন তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানেই শেষলৈ চোৱাৰ কাৰণে বহু বহুত ধন্যবাদ আগলৈ ভিডিঅ'বোৰ চাই যাব মৰম দি যাব এয়াই আৰু ধুনুৰ ভিডিঅ' দিয়াৰ কাৰণে এটা ধুনীয়াকৈ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ বাই বাই ইমানেই